চন্দ্ৰ বংশত পৰিছে প্ৰভাৱ নহৰ বিনা উপস্থিতিত এক নহত অশ্বমেধ যজ্ঞ সমাপন কৰি নহ হব আজি স্বৰ্গৰ অধীশ্বৰ প্ৰাপ্তিপূৰ্ণ স্থান আৰোহণ কৰাই পৃথিৱীৰ যজ্ঞ আসনত নিধিম সভা দিবলৈ আমি শত অশ্বমেধ যজ্ঞ মহাভাগ্যশীল নহুক ৰাজনক কাম ভাৱৰ দ্বাৰা জৰ্জৰিত কৰাই স্বৰ্গ চিত্ত কৰাম নচিৰে তাকেই নকৰিলে যেন নাথাকিব স্বৰ্গ দেৱতাৰ দেৱত্ব কাৰণ শত অশ্বমেধ যজ্ঞৰ ফল প্ৰাপ্তিতহে লাভ হয় ইন্দ্ৰ ইন্দ্ৰত্ব সেয়ে সপ্ত ঋষিৰ দ্বাৰা স্থাপিত কৰি প্ৰথম নহুক স্বৰ্গৰ পৰা দেখিব জগতে এইবাৰ নহুকৰ চণ্ডতাৰ পতন সজীৱ হৈ পৰি ৰব নহুক আমাৰে কি পাতে কাৰণ বিশ্ব ধ্বংসকাৰী নহং মই নহং খনিকৰ সৃষ্টিৰ পাতনিতে মাতো সজাও ভকতিৰে বান্ধি এক সজীৱতাৰ জগত সেয়ে যাওঁ মই মোৰ নিষ্কৰ্তব্যত হওঁ অগ্ৰসৰ ৰাজনৰ আসনলৈ ভাল গুৰুদেৱ
সকলোরে সাধন অনুমতি এ বিশাল স্বর্গ রাজ্যের রাজ সিংহাসন মই করিলো আরোহ মহামহা ঋষি মুনিগণ দেবতা মন্ডলী যক্ষ রক্ষ গন্ধর্ব বিদ্যাধারীগণ সকলকে কোনো প্রাণ ভরি জানাই শিবরানী পা করপুত জগৎ বরণ্য ঋষি মুনি সকল সকল সময়তে সকলোরে উপস্থিতি এনেদরে কামনা করছো অমরাবতীপুরে আজ মই করছো অঙ্গীকার প্রাণ থাকা পর্যন্ত অমরাবতীর গৌরব রাখবলে যত্ন করিমি শক্তি মন্ত হই দেববন্দনী রাজন গুরুর পদে লই আসি মেদিনী কপাই পুনু করা জয়ধ্বনি উচ্চ কণ্ঠে শিয়রি শিয়রি গন্ধর্ব পেশ্বরী যক্ষ বিদ্যা সকল স্বর্গবাসী রাজা নহুকর সেবার কার্য নিরত থাকিব সদা সমস্ত অমরাবতীবাসী আজি আনন্দ উল্লাসত মত্ত মহারাজর দর্শন লভি আকাশর সকলোরে মাজত আনন্দর জোয়ার উঠিছে উৎফলি আকাশর সুখসুপ্ত অমর মন্ডলী শান্ত মূর্তিরে পালন করি ঘুরাই আনবলে যত্ন করিমে হেরুয়া বৈভবে অমরাবতী সভাসত মন্ডলী জলাই গৃহে গৃহে মঙ্গল দীপ সুভাষিক করিবা প্রদান নহুক রাজন দেওগণর ভক্তি ভরা সেবাই সিহরিত করিলে আজি নহুকর প্রাণ ব্রহ্মবাদী মহাজিতেন্দ্রীয় তেজস্বী গণর আশীর্বাদ হব মোর জীবনের সম্বল মোর জীবনের সম্বল অভিশেষর সমাপিল যজ্ঞ পশ্চিমর আকাশত দিনমণি আহি মারিছেহি ভুমুকি সঘনায় মহা অভিশেষর করিছো সমাপ্তি অবিলম্বে নিজ নিজ কার্যত আমি হও পবিষ্ট বনক গুরুদেব রাজনক আগবহাই লই যাও কারেং কক্ষলৈ জয় স্বর্গাধিপতি নহুক রাজনর জয় জয় স্বর্গাধিপতি নহুক রাজনর জয়
এইবার তই এইবার তই হও সাবধান তোৰ সন্মুখত তোৰ সন্মুখত বিভীষিকাই আজি কৰিছে আৰ্চনাত কানে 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 কৈ যায় মোক পুনৰবাৰ পুনৰবাৰ কাহি নিব সতীৰ সতীত্ব নাই নাই নহয় ধৰ্মত মতি স্থিৰ কৰি ধৰ্মত মতি স্থিৰ কৰি দেবেন্দ্ৰক ঘূৰাই আনিম পুনৰ মই অমৰাৱতীপুৰলৈ আজি মই আজি মই কৰিছো প্ৰতিজ্ঞা ক্ষণে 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 গাই যাম প্ৰভু বিষ্ণুৰ আৰতি ক্ষণে ক্ষণে গাই যাম প্ৰভু বিষ্ণুৰ আৰতি ক্ষণে ক্ষণে গাই যাম প্ৰভু বিষ্ণুৰ আৰতি ওম শ্ৰী বিষ্ণুৱে নমঃ ওম শ্ৰী বিষ্ণুৱে নমঃ ওম শ্ৰী বিষ্ণুৱে নমঃ ওম শ্ৰী বিষ্ণুৱে অধিষ্ঠিত হই সকলো সুখ ভোগে লাভ কৰিছো মই প্ৰাপ্ত অনুসাৰে আকাশৰে সুখ সুপ্ত দেৱতা বৃন্দই আশীৰ্বাদ কৰে মোকে বীৰ পুত্ৰ বুলি হে মোৰ আৰাধ্য জননী স্বৰ্গৰে জননী চংকাৰে প্ৰাণতি চেউতি চৰাই কৰিছে মতলীয়া মোকে বয়স অনুসাৰে তথাপিও তথাপিও নাই যেন নাই যেন কিব মোৰে কৰো অনুমান ক্ৰতি কৰি ৰখা নাই কোনো পূজা সেৱা অমৰ মণ্ডলীয়ে পূজা সেৱাৰে অপূৰ্ণ হোৱা নাই মন প্ৰাণেই নহওক ৰাজনৰ সকলো ফলৰ পৰাই পৰিপূৰ্ণ এই স্বৰ্গপুৰী জানে সকলোৱে অবিদিত নোহোৱা তুমি তথাপিও আছে যদি কিবা লালসা মনৰ মুক্ত কণ্ঠে ব্যক্ত কৰি যথ মৰ্মে কৃতাৰ্থ কৰা দেৱতা সমাজ সকলো ফালৰ পৰা বিনাদ্বিধাই সুখী এই অমৰাৱতী ৰাজন জেউতি সৰিছে পুষ্প পাৰিজাতৰে সভাসিত গন্ধ নাকত লাগিল তাৰি কমলীয়ত গন্ধই শীতল কৰিছে প্ৰাণে প্ৰতি নিতে নিতে সদূৰত সদূৰত হোৱা ঋষিমুনিৰ আশ্ৰম তাৰ পৰা নিতৌ আবাহন কৰা যজ্ঞৰ ধৰ্মই চতুৰ দেশে কৰে পবিত্ৰ আপেশ্বৰীগণে আপেশ্বৰীগণে নৃত্য গীত কৰি প্ৰাণ ধাৰি উৰুৱাই নিয়ে মোকে মায়াবিনী দেশলৈ তথাপিও তথাপিও
বিচারিন সিংহাসনত বহি অকলে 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 ক্ষণ ক্ষণে গণেশ মাত্র স্বর্গৰ পৰিত আজি ফচাই জেউতি চৰিছে কোনো আগৰ দৰে মৈত্যৰ দেৱতাই দিছেহি বিলয় অমিতেই অমৰ মণ্ডলীক তেনেস্থলত নেৰেখ কোনো অকাক্যেই দেৱতা পুৰিত উদ্বোধিত নকৰিবা মোকে দেৱতা মণ্ডলী অৰ্থাৎ কিয় উদ্বাদন আহিছে মনলৈ ৰাজন নাজানো নাজানো একোকে মই তেনেহলে বিৰক্ত কৰক ৰাজন আপোনাৰ আছে প্ৰাপ্য কিবা আছে আছে মোৰ প্ৰাপ্য কিবা প্ৰাপ্য কৰক বিদিত বুজাব লাগিব তাকো মই বালকৰ দৰে ৰাজন গুৰুদেৱ ৰাজন বঞ্চিত নকৰি এই নহুক ৰাজনকে ততালিকে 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 আনি দিয়া হসি সুন্দৰীকে মোৰ কাষলৈ ভাঙ্গিনি কৰি কাষত বহুৱাই আলিংগন কৰিম মই হসি সুন্দৰীক দেৱগণ ইন্দৰ ইন্দ্ৰত্ব পিনা যেনেদৰে খালী হৈ পৰি আছিল এই অম্ৰাৱতী পৰী ঠিক সেইদৰে ৰাণী পিনা খালী হৈ পৰি আছে অম্ৰাৱতীৰ ৰাজ সিংহাসন ৰাজন অৱশ্যে এক নতুন ৰহস্যৰ হৈছে উদঘাটন খালী হৈ পৰি থকা ৰাজ সিংহাসন পুৰাবৰ অৱশ্যে মই কৰিম ব্যৱস্থা দেৱগণ গুৰুদেৱ কালিলৈ যাম মই শশীৰ কাৰণে জানি লম মই তেওঁৰ মনৰ অৱকাশ গুৰুদেৱ আপোনাৰ ওপৰতে সকলো দেৱগণৰ আশা ভৰসা গুৰুদেৱ সত্য প্ৰতিষ্ঠাৰ বাবে বোধ হয় অম্ৰাৱতীত হব এক নতুন নৱজাগৰণ সঁচাই যে এক নৱজাগৰণৰ আৰম্ভণি আৰু আৰু এয়াই মাত্ৰ প্ৰহেলিকা শুনা হেৰা দেৱতা মণ্ডলী প্ৰয়োজন হলে ভেদ কৰি কাষত বহুৱাম মই শশী সুন্দৰী শশী লাবণ্য দেখি কত দৈত্য অসুরে স্বর্গ পৌরে করে আক্রমণ আর তেনে স্থল কাহতে পাই হেরুব নিবিচার মই হাতর মানিক হসি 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 আজি মই
ولكن يقولون
যুগে সঞ্চিত ধর্ম নাখিলি তই অমরাবতী লৈ আহি বৃক্ষ তোর সেই পাপ মুখত মই করু পদক্ষ ব্রত অহংকার পদাঘাতে ধর্ম ভ্রষ্ট করিলি বউকে বিশ্বাস বুকৌতি কোনে রক্ষা করে তোকে মোর হাতর পরা Thank you.
লাভ ইয়াসা অনন্ত হকতি তরস্থ হবন্য চক্রজ কিও কিও বড় নিব পর নাই বেগাই এসি গন নকর নকর বিলম্ব ও জিলোয়া তীব্র বেগেরে বলো কারণতে জীবিক লোয়া তুই মন নহয় সহজ আরে জনে করিল বহু অধর্ম তোমাকে পদাঘাত করি সপ্ত বই তুরা বহুত বাধি বহু কষ্ট দিন বই সপ্ত ঋষি কনকে অতিপ্ত বাসনা অ অতিপ্ত বাসনা আজি খন্তে বই দিলু ক্ষমা করক
নাই জিয়ন পিতা পুর ভাগে সিগি ওলে সরবারি ওরে তো জীবন ওরে তো জীবন কান্দি বলা কি পপই লালাতে বুঝি মিশাও মিশাবে নানিবা নানিবা বিপ্র নহু করি জীবন লইতে পাই সিতার মতম সিতার মতম শরণ ধরি শরণ ধরিবই শরণ ধরিবই অসঙ্গে করিছো কাকতি নাই মুনিবর নাই নাই মুনি
Are you the one who's lost?
Oh,
আমি হর খুল্লাকে দেবেন্দর উদ্ধারৰ হেতু